তহঁতক কিন্তু এনেকে দূৰলৈ পঠোৱাৰ মোৰ এইম নাছিল। আপুনি আকৌ আমাৰ এইম কিয় ঠিক কৰিব? আমাৰ লক্ষ্য, আমাৰ উদ্দেশ্য আমাৰ মতে হ'ব। তাইৰ আশীৰ্বাদ বিচাৰি আপোনাক সেৱা কৰিলে, আপুনি একো নকলে যে? কি আশীৰ্বাদ দিম? তাই বিদেশলৈ গৈ সফল হৈ ঘৰলৈ ঘূৰি নাহিবৰ বাবে আশীৰ্বাদ দিব পাৰোঁ জানো? তারপর মাধ্যমে যাবো যাবো তাই কথা গম পাই।